নমস্কার বন্ধু বান্ধবী সকল, আজি হ্যাপি বিশ্বকর্মা পূজা সকলো বন্ধু বান্ধবীলৈকে মোৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। কিছু মানে মৃন্ময় পূজা কৰে আৰু আজি আমি পাতিছোঁ ঘট পূজা। তো এনেকৈ কৰি ঘট পূজা কৰি আছোঁ আমি সৰুকে। তো এইফালে হৈছে সা সঁজুলি আৰু প্ৰসাদ পাতি ৰেডি হৈ গ'ল এইফালে। তাৰপিছত এইফালে গাই বাৰী কেক চাইকেল মটৰ এইফালে মানুহ একে ফাটাফাটি হৈ আছে। ইয়াত এইটো হৈছে ফাটাফাটি আৰু এইফালে জাছবিত হাই বলো হাই বলো। তো এনেকৈ কৰি শাৰী শাৰী লাইন বহি গৈ আছে ন। বিশেষকৈ আজি সৃষ্টি ইয়াত থাকিব নাপালে, কাৰণটো হৈছে সৃষ্টিৰ মানে এক্সাম ওচৰ আহি পাইছে, সেইটো কাৰণে স্কুলত গৈছে। মানে সৃষ্টি ইমান মানে আশা কৰিছিল এইখন আমাৰ বিশ্বকৰ্মা পূজা থাকিবৰ কাৰণে। লগতে বেলেগ পুৰোহিত আনা নাই, পুৰোহিত মই নিজে হৈছোঁ। থুলমূলকৈ মানে পূজা পাতল নিয়মখিনি কৰি দিলোঁ আৰু। ইফালে স্কুটি চাইকেল আৰু বাইক সেইবোৰকো মানে ফুল ইফালে মালা চালা লগাই দিলোঁ। তাৰপিছত ইয়াতে সমাপ্ত কৰি বিশ্বকৰ্মা বাবা কি জয়।